Hello everyone, আজি আপোনালোকৰ বাবে কলডিল আৰু বুটৰ দালিৰে বনোৱা এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছো। আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আছামিজ কিচেন চেনেললৈ। দা ইণ্ডাছ ভেলীৰ ফালৰ পৰা আমালৈ এটা প্ৰেছাৰ কুকাৰ আৰু থিন চিটৰ আইৰণৰ কেৰাহী এটা পঠিয়াইছিলে। আৰু আজিৰ কলডিলৰ ৰেচিপিটো মই আপোনালোকক এই প্ৰেছাৰ কুকাৰৰ কেৰাহীটো ব্যৱহাৰ কৰি বনাই দেখুৱাম। এই ইণ্ডাছ ভেলীৰ প্ৰেছাৰ কুকাৰ আৰু কেৰাহীৰ ফিচাৰ্ছ বা বিশেষত্ববোৰৰ বিষয়ে আগলৈকে ৰেচিপিটো বনাই থাকোতে আপোনালোকক জনাই যাম। ইণ্ডাছ ভেলীৰ এই প্ৰেছাৰ কুকাৰ আৰু কেৰাহীটো যদি আপোনালোকে কিনিব খোজে ভিডিঅ'ৰ তলৰ ডেসক্ৰিপচন আৰু কমেন্টত লিংক পাই যাব। আৰু আপোনালোকে আছামিজ কিচেন কুপন কোডটো ব্যৱহাৰ কৰিলে 12% ৰেহাই পাব। আপোনালোকে যদি ইণ্ডাছ ভেলীৰ বেলেগ বাচন বৰ্তন কিনিব খোজে তাৰ বাবেও লিংক দিয়া আছে। আৰু আছামিজ কিচেন কুপন কোডটো ইউজ কৰিলে তাতেও 12% ৰেহাই পাব। তেনেহলে আহক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো। আশা কৰো আপোনালোকে আজি ৰেচিপিটো নিশ্চয় ভাল পাব। কলডিলৰ আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা কলডিল লৈছো। এতিয়া কলডিলটোৰ ওপৰৰ ডাঠ অংশখিনি এৰুৱাই লম। আৰু লগতে কলডিলটোৰ ফুলখিনিও এৰুৱাই লৈছো। এনেকৈ ওপৰৰ গোটেইখিনি ডাঠ অংশ এৰুৱাই লম। এয়া মই কলডিলটোৰ ভিতৰৰ কোমল অংশখিনি উলিয়াই ললো। এইখিনি মই মিহি মিহিকৈ কাটি লম। আৰু এয়া ফুলখিনি মই বেলেগকৈ লৈ লৈছো। ফুলখিনিৰ ভিতৰত টান টান অংশটো এনেকৈ গুচাই লম। এই ফুলখিনিও আপোনালোকে কলডিলটোৰ লগত একেলগে মিহিকৈ কাটি ল'বও পাৰে। কলডিলখিনি এয়া মই মিহি মিহিকৈ কাটি বাচন এটাত নিমখ পানীত ভিজাই ৰাখিছো। কলডিলখিনি কাটাৰ লগে লগে পানীত ভিজাই ৰাখিলে বেছিকৈ কলা পৰি নাযায়। এতিয়া ইণ্ডাছ ভেলীৰ প্ৰেছাৰ কুকাৰটোত কাটি লোৱা কলডিলখিনি দি লৈছো। এইখিনি অলপ সিজাই লম। এয়া জোখমতে পানী অলপ কলডিলখিনিত দি ললো। হালধি অকণমান দি দিছো। নিমখ অলপ জোখমতে দি ললো। এতিয়া কুকাৰটোৰ ঢাকনিখন লগাই এইখিনি দুটা হুইছেল অহালৈ সিজিব দিম। কলডিলখিনি সিজি থাকোতে প্ৰেছাৰ কুকাৰটোৰ ফিচাৰ্ছখিনি আপোনালোকক কৈ দিছো। ইণ্ডাছ ভেলীৰ এই প্ৰেছাৰ কুকাৰটো 3 লিটাৰৰ হয় আৰু 3-4 জন মানৰ বাবে ভাত পোলাও বা সবজি আদি বনাব পৰা যায়। এই কুকাৰটো 100% কেমিকেল ফ্ৰী হয়, অৰ্থাৎ কোনো ধৰণৰ কেমিকেল কোটিং নাথাকে। এই প্ৰেছাৰ কুকাৰটোৰ তলিটো 3টা তৰপৰ হয় আৰু সেইবাবে এই কুকাৰটোত গৰম বা তাপ সমানভাৱে বিতৰিত হয় আৰু খোৱা বস্তু কম সময়ৰ ভিতৰতে বনোৱা হৈ যায়। এই প্ৰেছাৰ কুকাৰটোত খোৱা বস্তু বনালে খাদ্যত থকা ভিটামিনছ আৰু মিনাৰেলছবোৰ সংৰক্ষিত হৈ থাকে। আৰু এই প্ৰেছাৰ কুকাৰটো কিনিলে আপোনালোকে 5 বছৰৰ ৱাৰেণ্টি পাব। এতিয়া কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱালৈ কলডিলখিনি ৰাখি দিম। ভাপটো ওলাই যোৱাৰ পিছত কলডিলখিনি সিজিছে নে নাই এবাৰ চাই লওঁ। এয়া চাওক আমাৰ কলডিলখিনি একেবাৰে ভালকৈ সিজি গৈছে। এই কলডিলখিনি এতিয়া ৰাখি দিম। এইফালে এয়া আধা কাপ বুটৰ দালি 4 ঘণ্টামান সময়ৰ বাবে পানীত ভিজাই থৈ দিছিলোঁ। এইখিনি এতিয়া কোমল কোমল হৈ পৰিছে। এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটা বুটৰ দালিখিনি দি ললোঁ। আৰু এয়া কলডিলৰ ফুলখিনিৰ কেইটামান ফুল এনেকৈ ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি লৈছোঁ। ফুলখিনিও দালিখিনিত দি লওঁ। এইখিনি একেলগে এবাৰ মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লওঁ। পিচি লোৱা দালি আৰু কলডিলৰ ফুলখিনিৰ মিশ্ৰণখিনি বাতি এটাত উলিয়াই লৈছোঁ। এইখিনি পিছতে মই 3 চামুচমান পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াতে 1 চামুচৰ 3/4 এভাগ হালধি দি ললোঁ। জিৰা গুড়ি 1 চামুচৰ 3/4 এভাগ দিছোঁ। আধা চামুচ ধনিয়া গুড়ি দিলোঁ। আৰু এয়া অলপ নিমখ জোখমতে দি ললোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এই মিশ্ৰণটোত আপোনালোকে বেলেগ মছলা দিব বিচাৰিলেও দিব পাৰে। এতিয়া এয়া ইণ্ডাছ ভেলীৰ আইৰণৰ কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। তেলখিনিত বুটৰ দালি আৰু কলডিলৰ ফুলৰ মিশ্ৰণখিনি অলপ অলপকৈ পকৰি চেপত দি লওঁ। ইণ্ডাছ ভেলীৰ এই কেৰাহীটো 2 লিটাৰৰ হয় আৰু ইয়াতে 4-5 জনৰ বাবে খোৱা বস্তু বনাব পৰা যায়। ইণ্ডাছ ভেলীৰ আইৰণৰ এই কেৰাহীটো 100% কেমিকেল ফ্ৰী হয়, অৰ্থাৎ কোনো ধৰণৰ কেমিকেল কোটিং নাথাকে। এই কেৰাহীটোত ৰান্ধোতে খোৱা বস্তুৰ লগত প্ৰত্যেকবাৰে আইৰণ মিহলি হৈ পৰে আৰু সেইবাবে আমাৰ শৰীৰে খোৱা বস্তুৰ লগতে আইৰণো পায়। আৰু এই কেৰাহীটোত বনোৱা খোৱা বস্তুত এটা ইউনিক সোৱাদ পোৱা যায়। ইণ্ডাছ ভেলীৰ আইৰণৰ এই কেৰাহীটো নেচাৰেলি নন ষ্টিক হয় আৰু সেইবাবে খোৱা বস্তু বনালে কেৰাহীটোৰ তলিত লাগি নধৰে। আইৰণৰ এই কেৰাহীটোত গৰম বা তাপ সমানভাৱে বিতৰিত হয় আৰু সেইবাবে খোৱা বস্তু কম সময়ৰ ভিতৰতে বনোৱা হৈ যায়। এতিয়া বৰ বা পকৰিখিনি ৰঙচুৱা হোৱালৈ অলপ সময় ভাজি লওঁ। এয়া বৰখিনি অলপ ৰঙচুৱাকৈ ভাজি ললোঁ। এইখিনি এতিয়া তেলৰ পৰা উঠাই লওঁ। এতিয়া ৰৈ যোৱা তেলখিনিতে আধা চামুচ জিৰা গুটি দি ললোঁ। এয়া এটা ইলাচি দিছোঁ। ডালচেনি এডোখৰ দি দিলোঁ। 2টা লং দিছোঁ। শুকান জলকীয়া এটা দিছোঁ। এয়া এটা তেজপাত দিলোঁ। আৰু লগতে এয়া 1 চামুচ আদা বটা দি দিছোঁ। এইখিনি এবাৰ লৰাই লৰাই ভাজি লওঁ। আদাখিনি কিন্তু বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা এটা সৰু বিলাহী দি ললোঁ।
বিলাহীখিনিও এবাৰ লৰাই দিছোঁ। এতিয়া ইয়াতে হালধি আধা চামুচ দি দিলোঁ, জিৰা গুড়ি আধা চামুচ দিছোঁ, আধা চামুচ ধনিয়া গুড়ি দিলোঁ, জলকীয়া গুড়ি আধা চামুচ দিছোঁ আৰু এই আধা চামুচ গৰম মছলা দি ল'লোঁ। গোটেইখিনি মছলা এবাৰ মিলাই অলপ সময় ভাজি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া ইয়াতে এটা সৰু সৰু টুকুৰা কৰি কাটি লোৱা আলু দি ল'লোঁ। আলুখিনিও মছলাৰ লগত মিলাই অকণমান আৰু ভাজি লওঁ। আলুখিনি ভাজি লোৱাৰ পিছত এয়া সিজাই লোৱা কলডিলখিনি ইয়াতে দি ল'লোঁ। এই কলডিলখিনি সিজোৱা পানীখিনি ভালদৰে মই চেকি লৈছিলোঁ। এয়া কলডিলখিনিত নিমখ অলপ জোখমতে দি লৈছোঁ। এয়া লগতে অকণমান চেনি দি দিছোঁ। এতিয়া এইখিনি মছলাৰ লগত মিলাই 6-7 মিনিটমান কম জুইত ভাজি লওঁ। এয়া কলডিলখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া ইয়াতে 3 চামুচ নাৰিকলৰ গুড়ি দি ল'লোঁ। গোটেইখিনি মিলাই 1 মিনিটমান আৰু ভাজি লওঁ। ইয়াতে আপোনালোকে নাৰিকল দিব নিবিচাৰিলে নিদিয়াকৈও বনাব পাৰে। এতিয়া এয়া কলডিল সিজোৱা পানীখিনি ইয়াতে দি লৈছোঁ। এইখিনি এবাৰ মিলাই লওঁ। এতিয়া ঢাকনিখন লগাই 5 মিনিটমান এইখিনি সিজিব দিম। 5 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এতিয়া ইয়াতে বুটৰ দালিৰ বৰকেইটা দি লৈছোঁ। এইখিনি এবাৰ মিলাই লৈছোঁ। এই আমাৰ আলুখিনি ভালদৰে সিজি গৈছে। এতিয়া এয়া বাতি এটাত মই 3 চামুচ জহা চাউলৰ গুড়ি অলপ পানীত মিলাই লৈছিলোঁ। এইখিনি এতিয়া কলডিলখিনি দি লওঁ। এইদৰে চাউলৰ গুড়ি অলপ মিলাই দিলে কলডিলখিনি ধুনীয়া থুপথুপীয়া হয় আৰু খাবলৈ বেছি সোৱাদ লাগে। এইখিনি 2 মিনিটমান শুকাই হ'লে এইদৰে লৰাই লৰাই ভাজি লওঁ। 2 মিনিটমান পিছত এয়া আধা চামুচ গৰম মছলা ইয়াতে দি ল'লোঁ। কেঁচা জলকীয়া 2টা দিছোঁ আৰু এয়া আধা চামুচ ঘি ওপৰত ছটিয়াই দিছোঁ। গোটেইখিনি এবাৰ ভালদৰে মিলাই লওঁ। আৰু এয়া আমাৰ কলডিলৰ বৰ দিয়া নিৰামিষ ভাজিখন বনোৱা হৈ গৈছে। তেনেহ'লে এনেকৈ আপোনালোকে কলডিলৰ চব্জিখন বনাই খাই চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।